সমগ্র অসমত আলফাত যোগদান করবলৈ প্রস্তুতি চলোৱা যুবকক আটক করার সমান্তরালকৈ আজি নাজিরাতো সশস্ত্র সংগঠনত যোগদান করবলৈ যুঁজা চলাওতেই শিবসাগৰ আৰু নাজিৰা আৰক্ষীৰ হাতত আটক হল এজন জাতীয় সংগঠনৰ নেতা। বিগত সময়ত বহুকেইটা জাতীয় সংগঠনৰ লগত জড়িত যুবকজনৰ নাম ওয়াসিম রহমান হাজৰিকা খৰ নাজিৰা বৰতলত। আজি পুৱা বিশেষ সূত্ৰৰ পমখিনি শিবসাগৰ আৰু নাজিৰা আৰক্ষীৰ এটা যুটীয়া দলে নাজিৰাৰ পৰাই আটক কৰে যুৱকজনক। আজিয়ে তেওঁ যোগদান কৰিবলৈ যোৱাৰ কথা আছিল বুলি বিশেষ সূত্ৰৰ পৰা জানিব পৰা গৈছে। যি সময়ত মহাৰাষ্ট্ৰৰ এজন যুৱকে দেশ ৰক্ষাৰ বাবে নিতৌ 10 কিলোমিটাৰকৈ দৌৰি ভাৰতীয় সেনাত যোগদানৰ প্ৰস্তুতি চলাইছে, তাৰ বিপৰীতে অসমৰ কিছু উশৃংখল যুৱকে নিজকে সশস্ত্ৰ সংগঠনত যোগদানৰ প্ৰস্তুতিয়ে সচেতন সমাজক চিন্তিত কৰি তুলিছে। মই ভাবিছিলোঁ আপোনাৰ কিবা ধৰি লওক হেৰি বুলি আপোনাৰ হা এনে কথা পতাটো হয়, হা কিবা আপোনাৰ কি হয় মই ইমান নাজানো এইবিলাক, কিন্তু আৰক্ষীয়ে এতিয়া কৈছে যে আপোনাৰ মই হেনো আলফাৰ লগত সংযোগ ৰাখিছোঁ বুলি, কিন্তু মই আলফাৰ লগত কোনো সংযোগ নাই ৰখা। আপোনাৰ ভুৱা, আপোনাৰ সেইটো ট্ৰেপ কৰিছে আপোনাৰ, হা এইটো আপোনাৰ সেইটো আপোনাৰ মানে ট্ৰেপ কৰিছে সংগঠন কৰা জাতীয় সংগঠন কৰাৰ কাৰণে এইটো আপোনাৰ মোৰ ওপৰত কৰিছে বুলিয়ে মই ধৰিছোঁ। দুই এজন মানুহে কৰিছে, সকলোৱে নহয়, দুই এজন মানুহ। আৰু আৰক্ষী গাত একো দায় নাই বাৰু, আৰক্ষীয়ে ভালকৈ ৰাখিছে আমাক। বহুত ভদ্ৰ ল'ৰা তাত জড়যন্ত্ৰ কৰি ভৰাইছে, ইয়াৰ উচিত তদন্ত আমাক লাগিব, আৰু আমাক ইয়াৰ বিচাৰ লাগিব, উচিত তদন্ত লাগিব আমাক। ইয়াৰ ৱাসিম ৰহমান হাজৰিকাক যে এৰেষ্ট কৰিছে, মই ভায়েক হয়, কোনো ধৰণৰ মোৰ লগত 24 ঘণ্টা থাকে, এই ভুৱা অভিযোগটোৰ ওপৰত যিটো নেতা হেৰি চলাইছে এইটো কিন্তু পূৰা ফুল এটা চবে ধৰি আনিছে, তুলি আনিছে জাতীয় সংগঠন কৰাৰ কাৰণে। ইয়াৰ উচিত তদন্ত আৰু উচিত বিচাৰ আমাৰ হাতত লাগিব, আৰু আমি ইয়াৰ বিচাৰ ল'মেই, আৰু আমি উলিয়ামেই। নিচা কৰে মানুহে মোৰ তেওঁলোকে বিএন মহন্ত প্ৰফেচাৰক দেখুৱা, ব্ৰেইনৰ গণ্ডগোল আছে, তপন তালুকদাৰে সেইবোৰো একচন ল'বলৈ আছে, গাড়ী মটৰ ভাঙি আছে, ৱাসিম ৰহমান হাজৰিকাৰ গোটেই গাড়ী মটৰ ভাগি মবলেচিং কৰিলে, তথাগত তপন তালুকদাৰক কেছ দিলোঁ, তপন তালুকদাৰে আমাৰ সন্তানটোৰ আৰু মোৰ ঘৰৰ এজাহাৰ নহুৱে কৰি লুকুৱাই দি শোণিতপুৰলৈ গ'লগৈ, এইবোৰো আমি বিচাৰ কৰিবলগীয়া আছে। মই ৱাসিম ৰহমানৰ বিষয়ে কাৰণটো বহুত বিশেষ নাজানো, সিহঁতি মিছাজানৰ নিবাসী হৈছে আজি এবছৰৰ পৰা, আৰু আমি এই টাউনৰ ঘৰত থাকোঁ। বিশেষত্ব কালি শুনিলোঁ তাক বোলে ধৰি আনিছে, তাৰপিছত ইয়াত আহি মই গমাগম পাইছোঁ, সি বোলে কিবা অনাপ চনাপ কৈছিলে। আৰু দ্বিতীয় কথা, তাৰ মানে মানসিক স্থিতিটো একেবাৰে বেয়া, ক্লাছ 7ৰ পৰা তাক তেওঁক মই ডিব্ৰুগড় মেডিকেলত চিকিৎসা কৰি আছোঁ, আৰু যোৱা বছৰ 21 চনৰ পৰা মই নাজিমুদ্দিন আহমেদ তেখেতক মানসিক চিকিৎসা বিভাগত মই চিকিৎসা কৰিছোঁ। ল'ৰাটোৱে বৰ বিকট চিঞৰ মাৰে আৰু বহুত নিচা কৰে, ল'ৰাটোৱে নিচাঠি কিবাকিবি বকি কথা কৈছিলে হপায় কোনোবা সাংবাদিকৰ আগত নে কাৰোবাৰ আগত, মই ইমানকৈ নাজানো ইয়াত শুনিছোঁ।
তেতিয়া তার বিষয়ে থানাত কলে হবাই কলত ধরি আনিছে আহি মই এই মাত্র এখিনি কথায় গমাগম পাইছো আর জানো বাকি হি কোনো কৰবাত যাম মেলিম কুয়া মেলা আমি এভু না জানো আরক্ষী আপনা কিবা কইছে নেকি আরক্ষী বর্তমান মুখ একু কোয়া নাই মিশাকে মই কেলে কম এই আগতে কইনি আপনা মই আফাত জানো নাই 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 কোন দিন নক হি বহুত ভয়াতৰ লুরা হি কৰবালে যাবলে হলে লগত মানুহ গলেহে যায় এনেকুৱা ঘৰৰ ফেমিলি লৈহে ফুৰে হি গাড়ী মটৰ আৰু বিশেষভাৱে সি এতিয়া এই খেতি পথাৰ কৰিছে কোনোদিন কৰিব নজনা ল'ৰাটোৱে এই সিটু বৰুৱা সংগঠনৰ পৰা এডভাইচ পালে সংগঠন কৰে মানে তেতিয়া সি সেই খেতি পথাৰবোৰ এতিয়া কৰিছে মইতো আচৰিত হৈছোঁ সি ৰছী এডাল মাৰিব নজনা ল'ৰাটোৱে স্প্ৰে মাৰি মাৰি খেতি কৰিছে শাক পাচলি বজাৰত বহে মুকলিকৈ আৰু সি সেইবোৰ বিভাগৰ ল'ৰা হ'লে জানো এনেকৈ মুকলি আকাশত ঘূৰি ফুৰিব বজাৰ সমাৰ কৰি নিচাটো কৰে।